হ্যালো অ্যান্ড ওয়েলকাম ব্যাক টু ইনফর্মেলি সাবি। মাতটোৰ কাৰণে বেয়া নাপাব দেই, মোৰ একদম চৰ্দি লাগি আছে, একদম মাত ভাঙি আছে পূৰা মোৰ, সেইকাৰণে অকণমান গেনগেনীয়া হৈ আছে মাতটো। আচ্ছা, মই কৈছিলোঁ নহয় মোৰ নিউ ইয়েৰ ৰেজলিউশ্যনটো হ'ল ৱেইট কমোৱা। চ' ষ্টাৰ্ট কৰিছোঁ এপ্পল চাইডাৰ ভিনেগাৰ ল'বলৈ, খালি পেটত ৰাতিপুৱা অকণমান গৰম পানীৰ লগত ডেৰ চামুচ এপ্পল চাইডাৰ ভিনেগাৰ। ৱেইট লছ কৰিব হ'লে ষ্টাৰ্টিং ড্ৰিংকটো এইটো দি কৰিলে বহুতখিনি ফেট কাট খায়। পষ্টপাৰ্টম ৱেইট গেইন হোৱাটো মানে কমন হয় এজনী লেডিৰ কাৰণে। চ' এয়া হ'ল আৰহামৰ কাৰণে হাগিজৰ চাপ্লাই। মই সদায় এমেজনৰ পৰাই অৰ্ডাৰ কৰোঁ। ফাৰ্মিনে বুক ফেয়াৰ গৈছিলে, আহি পালা বুক ফেয়াৰৰ পৰা? আহিলোঁ বুক ফেয়াৰ পৰা। এইখন আনিছে আব্দুল, এ পি জে আব্দুল কালামৰ কিতাপখন, ভালো হ'ব, আপোনাৰ ভৱিষ্যত আপোনাৰ হাতত। এইখন এখন আছে, এখন এখন কমফৰ্টেবল উইথ আনচাৰ্টিনিটি, এইখনো ভাল। ভাল ভাল কিতাপ আনিছে দেই ফাৰ্মিন, ভাল লাগিব পঢ়ি পেলাই। এইখন এখন চৈয়দ আব্দুল মালিকৰ কিতাপ, আৰু বহুত কিতাপ আহিছে ন তাত, বহুত ভেৰাইটি আহিছে তাতে, ভাল ভাল লাগিছে, চাই চাই এইখন আনিলোঁ আৰু, ভাল লাগিছে। মই যাব লাগিব, মোৰ কেইখনমান আনিব লগা হৈ আছে কিতাপ। Once upon a time, three bulls were gazing in a field. All three of them ate together and were wandering around happily. Meanwhile, a hungry lion hid in the nearby bushes. মই এতিয়া বিৰিয়ানী বনাবৰ কাৰণে চিকেনখিনি দৈ দি পেলাই মেৰিনেট কৰি থ'ম। তাতে মানে চিকেনখিনিত দৈ 2-3 চামুচমান টেঙা দৈ দিছোঁ। তাতে আপোনাৰ আদা নহৰু পেষ্ট অকণমান, অলপমান তন্দুৰী মচলা, এটা নেমু কাটি পেলাই তাৰ ৰস, নেমুৰ গুটিবিলাক নিদিব, নহ'লে ফ্ৰাই কৰোঁতে চিকেনটো তিতা তিতা হৈ যাব, সেইকাৰণে আপোনাৰ নেমুটো ৰসটোহে দিব খালি। তাতে অকণমান জিৰা আৰু অলপ ধনিয়া পাউডাৰ, নিমখ, অকণমান হালধি পাউডাৰ, জেনেৰেলি মই হালধি নিদিওঁ কিন্তু ইয়াত অকণমান দি দিছোঁ, আৰু অকণমান জ্বলা জলকীয়া, ডেগি মিৰ্চ অকণমান, ভালকৈ মিক্স কৰি পেলাই মেৰিনেট হ'বলৈ থৈ দিব। অকণমান মই ফুড কালাৰ দিছোঁ, ফুড কালাৰটো দিলে তন্দুৰী চিকেনটো মানে আপোনাৰ ধৰক কালাৰটো ধুনীয়া হয়। এয়া মই অকণমান বেলেগকৈ বনাইছোঁ প্ৰচেছটো, চাবচোন এনেকৈ বনাই চাব, বহুত ধুনীয়া, ইজিও হয়। তিনিটা জলকীয়া লৈছোঁ, খুন্দি ল'ম এতিয়া। সেইটো জাষ্ট গ্ৰীণ চিলি হয়, আদা আছিলে, আদা নহৰু, তাতে মই অলপ খুন্দি লৈছোঁ। এইখিনি বিৰিয়ানীটো অলপমান বেলেগকৈ বনাইছোঁ, ইয়াতে পিঁয়াজখিনি ফ্ৰাই কৰি লৈছোঁ অলপমান ৰঙাকৈ, বাকীখিনি দেখুৱাই দিম কেনেকৈ হয়। ফ্ৰাই কৰি থোৱা পিঁয়াজখিনিতে জলকীয়াখিনি এড কৰিলোঁ আৰু তাতে অকণমান পানী দি দিলোঁ জ্বলি নাযাবৰ কাৰণে। তাৰপিছত লৰাই পেলাই অলপ দেৰি উতলিব দিছোঁ যাতে জলকীয়াৰ গোন্ধটো ধুনীয়াকৈ ওলাই আহে। গ্ৰীণ চিলিজৰ এৰোমাটো বহুত ধুনীয়া লাগে। তাতে মই অকণমান মই ঘৰতে বনোৱা গৰম মচলা, তাৰ ৰেচিপিটো মই দিয়া আছিলে মোৰ প্লে'লিষ্টত, চালে আপোনালোকে গম পাব। অকণমান জিৰা পাউডাৰ আৰু অলপ ধনিয়া পাউডাৰ দি পেলাই মই তাতে অকণমান দৈ দিছোঁ। এইখিনি মানে আপোনাৰ যিহেতু মই চিকেনটো ফ্ৰাই কৰি দিম, এইটো মানে অকণমান জাষ্ট গ্ৰেভি এটা দিবৰ কাৰণে, ৰাইচখিনি কোট কৰিবৰ কাৰণে এনেকৈ বনাইছোঁ মই। পানী দি অকণমান উতলালোঁ, এইখিনি অলপ দেৰি উতলিব দিম,
ইফালে আপোনাৰ মেৰিনেট কৰি থোৱা চিকেনখিনি অকণমান কম তেলতে ফ্ৰাই কৰি লৈছোঁ, বেছি তেল নালাগে, অকণমান দিলে হৈ যাব। জাষ্ট মানে আপোনাৰ ৰনেছটো যাবৰ কাৰণে পুৰা টানকৈ ফ্ৰাই কৰা নাই, অলপ চফ্টকৈ ফ্ৰাই কৰিছোঁ, কাৰণ এইটো দমত দিম যেতিয়া সেনেও সিজিয়ে যাব। ফ্ৰাই কৰি পেলাই কাঢ়ি লৈছোঁ। এতিয়া আপোনাৰ যিখিনি পানী পিঁয়াজখিনি উতলিবলৈ দিছিলোঁ তাতে আপোনাৰ চাউলখিনি দি অকণমান ফ্ৰাই কৰি ল'ম। অকণমান পোলাও ষ্টাইলত বনাইছোঁ বিৰিয়ানীখিনি, এইটো ইজি হয় বনাবৰ কাৰণে, আপোনাৰ বহুত টাইম নালাগে। পোলাও যেনেকৈ আমাৰ ফটাকচে হৈ যায় এইখিনিও তেনেকৈ, এইটো বিৰিয়ানীও আপোনাৰ ফ্লেভাৰটো পূৰা বিৰিয়ানী আহিব, কিন্তু প্ৰচেছটো আপোনাৰ অকণমান পোলাও বনোৱাৰ নিচিনা। ধুনীয়াকৈ ধুই থোৱা বাচমতি ৰাইচখিনি তাতে দি সেইখিনি ভালকৈ লৰাই ল'ব। এতিয়া যিহেতু ইয়াতে আপোনাৰ ধৰক গৰম মচলাখিনি দিয়া আছিলে, য'ত আপোনাৰ ষ্টাৰিনিজ, বড়ি ইলাইচি, ডালচেনি, লং চব দিয়া আছিলে কাৰণে বিৰিয়ানী ফ্লেভাৰটো আহিব তাতে ধুনীয়াকৈ। লৰাই পেলাই ভালকৈ এইখিনি তাতে পানী দি পেলাই মই এইখিনি আপোনাৰ প্ৰেছাৰ কুকাৰতে কুক কৰি লৈছোঁ। পানী অকণমান শ্লাইট বেছিকৈ দিছোঁ যাতে পিছত যেতিয়া দাম দিম মই তেতিয়া আপোনাৰ সেই পানীখিনি দিয়ে ভাপটো ওলায়। এই চাওকচোন প্ৰেছাৰ কুকাৰত মই দুটা হুইচেল অহালৈকে কুক কৰি লৈছোঁ। এই অকণমান শ্লাইট পানীটো অকণমান শ্লাইট বেছিকৈ দিছোঁ। এতিয়া ধুনীয়াকৈ আপোনাৰ য'ত দাম দিব বিচাৰিছে সেইটো বলতে আপোনাৰ কাঢ়ি ল'ব। তলত মই আপোনাৰ অলপমান ঘি দিছিলোঁ দেখুৱা নহ'লে। এতিয়া আপোনাৰ এইখিনি এনেকৈ কৰি ৰাইচখিনি দি পেলাই দেখিছেনে তাৰ ওপৰতে আপোনাৰ ফ্ৰাই কৰি থোৱা চিকেনখিনি দি দিব। তাৰপিছত ওপৰত আকৌ এবাৰ ৰাইচখিনি, গোটেইখিনি ৰাইচ যিখিনি বাকী আছে সেইখিনি ওপৰত দি দিব। মোৰ তাত অলপ ৰাইচ বেছি আছিলে কাৰণে মোৰ তিনিটা লেয়াৰ হৈছে। ইয়াৰ ওপৰত আকৌ চিকেন যিখিনি হয় সেইখিনি দিব। চিকেন ফ্ৰাই কৰা তেলখিনিও দি দিব, তাৰ ধুনীয়া ফ্লেভাৰ এটা আহি আছে, অৰোমাটো বৰ ধুনীয়া হৈছে। তাৰ ওপৰত আৰু যিখিনি বাকী ৰাইচ আছে মোৰ সেইখিনি ঢালি দিলোঁ। দেখিছে নহয় তাতে আপোনাৰ মই ফ্ৰাই কৰি থোৱা পিঁয়াজ অকণমান সেয়া দি দিছোঁ। আপোনাৰ পুদিনা আছিলে ঘৰতে, চ' পুদিনা পাত অকণমান দি দিলোঁ। তাৰপিছত আপোনাৰ অকণমান পিয়ৰ ঘি ওপৰত আকৌ তলত দিছিলোঁ আৰু অকণমান ওপৰত দি দিব। পিয়ৰ ঘিটো মেল্ট হৈ পেলাই বহুত ধুনীয়া এটা গোন্ধ এটা দিয়ে। তাৰপিছত আপোনাৰ কেৱৰা জেল ফুড কালাৰটো আৰু আপোনাৰ ইটাৰটো মিঠা ইটাৰটো দি পেলাই ওপৰত দি পেলাই মই টাৱা এখনৰ ওপৰত দি পেলাই দাম হ'বলৈ থৈ দিলোঁ। দাম দিয়াৰ পিছত চাওকচোন কিমান ধুনীয়া আছে বিৰিয়ানীখিনি, আৰু খাবলৈও বিৰাট ধুনীয়া আছে, বনাবলৈ বহুত ইজি। এনেকৈ ৰাইচটো আপোনাৰ ফ্ৰাই কৰি পেলাই বনাই দিলে। আজি ছেটাৰডে হয়, মই আৰু ফাৰ্মিন অকণ ওলাইছোঁ, কিবাকিবি কাম অকণমান আছে তাকে কৰিবলৈ ওলাই যাওঁ। পোৱালিকেইটা তাস্কিৰ লগতে থৈ গৈছোঁ আজি, তাস্কিৰে চাব আৰু। ফাৰ্মিনৰো দুটামান কাম আছিলে, মোৰো অকণমান কিবা বজাৰ কৰিবলৈ আছিলে, সেই তাকে ওলাইছোঁ এতিয়া যাওঁ আৰু বজাৰ কৰি। দাৰ্চিছে সুধি আছে আমাৰ, মই যাম। মই ক'লোঁ আৰু তাক, আৰে লেডিজৰ কাম, নাই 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 তোমাকে যাব নোৱাৰা এনেকৈ বুলি তাক বোলে ঘৰত থৈ দিছোঁ আৰু। আমি আৰু বজাৰ চজাৰ কৰি আহি ওলালোহি আৰু, লাঞ্চ টাইমলৈকে আহি পাই গ'লোঁ আৰু আমি দুজনী। আৰু মোৰ নিউ ইয়েৰ ৰিজলিউশ্যন হ'ল যিখিনি মোৰ ডেইলি কাম তাৰ এখন মই টাইম টেবুল বনাই আৰু টাইম টেবুলখন ফ'ল' কৰিব ট্ৰাই কৰিম, আৰু কাৰ ড্ৰাইভিংটো শিকিম, আৰু যিমানখিনি পাৰোঁ মই ৱেইট লছ কৰিবৰ কাৰণে ট্ৰাই কৰিম, সদায় হেপ্পি থাকিম,
পজিটিভ কথা ভাবিম মই এখন অনলাইন অৰ্ডাৰ কৰিছিলোঁ এই জাষ্ট আহি পাইছে চাওঁ এখন পঢ়িবলৈ ষ্টাৰ্ট কৰোঁ এতিয়া ভাল পাওঁ লাইট নভেল এনেকৈ পঢ়িবৰ কাৰণে টাইম পাছ হৈ যায় মোৰ ইমানে বেয়া অৱস্থা হৈছে মোৰ ইমান বেয়া চৰ্দি লাগিছে মই আপোনালোকৰ ওচৰত মুখখনো উলিয়াবলৈ মোৰ মন যোৱা নাই ইনফৰ্মেলি চাবি চাই থাকক মোৰ কাৰণে প্ৰে কৰক যাতে আকৌ মই এনাৰ্জেটিক হওঁ আকৌ এনাৰ্জি আহে গাটো ভাল পাওঁ আপোনালোক চবেই ভালকৈ থাকিব এই টাইমটো বহুত দিগদাৰী মোৰ ইমান চৰ্দি লগা দেখি পেলাই মই ক'ভিড টেষ্ট কৰিব লগা হ'ল লাকিলি নেগেটিভে আহিছে কিন্তু ল'ৰা ছোৱালী আছে কাৰণে ভয় লাগে নহয় সেইকাৰণে টেষ্টটো কৰি ল'লোঁ টেষ্টটো কৰাৰ কাৰণে কনফিডেণ্ট হৈ আছোঁ যে ক'ভিড হোৱা নাই এটলিষ্ট কিন্তু বহুত বেয়া চৰ্দি লাগিছে মোৰ মূৰৰ বিষ খুব বেছিকৈ কিন্তু ভিডিঅ'টো যিহেতু মই কৰি থৈছিলোঁ ফিনিছ কৰিব লগা আছে সেইকাৰণে আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আৰু যাৰ যাৰ গা বেয়া হৈ আছে এতিয়া গেট ৱেল চুন আপোনালোকৰ কাৰণে লটছ অফ গুড উইচেছ এণ্ড প্ৰেয়াৰ আৰু ফাৰ্মিনৰ নিউ ইয়েৰ ৰিজলিউশ্যনটো দেখা পালে আপোনালোকেও শ্বেয়াৰ কৰক নিউ ইয়েৰ ৰিজলিউশ্যন আপোনালোকৰ আকৌ লগ পাম বাই বাই এণ্ড টেক কেয়াৰ